নেকি এটা কাম কৰো ৰবা মই ওপৰতে আৰু যিমান পাৰো চাও গৈ আপুনি জান আমি এখানে ওয়েট কৰি ঠিক আছে নঠকিবা কিন্তু আকো কি যে বলেন দিদি জানো বাই কিনো ভাবি আছে কবু নৰ আৰু মই তাক কৈ দিছো কথা পতাৰ বাব আছিল মোৰ কথা পাতিলো নহল এতিয়া তই জি চিন্তা কৰ কৰ প্রলোভন এবোৰ সব প্রলোভন হৈছে হৰজন্ত চলিছে মোৰ এগেইনষ্টত অ হৰজন্তত মানে এতিয়া সব নামি পৰিছে মই কিন্তু কৈছো দেই পয়সা নাপালে তামাম ঝেং হ'ব পয়সা মুক লাগে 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 মোৰ বহুত কাম আছে তোৰ ঘৈনিয়েৰক লগত লৈ মই যে গাঁৱৰ ঘৰলৈ যাবলৈ ওলাইছো আইতা খুৰীহঁতক যে সেৱা কৰিবলৈ নিব ওলাইছো সেই কথাটো তই গম পাৱ নে নাপাৱ হা এটা কাম কৰিবি এহেজাৰ টকা এটা মোক দিবি মোৰ মানে বহুত বস্তু কিনিবলৈ আছে জান না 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 তুমি কি পয়সা দেখিলে পাগল হৈ যাওঁ হা কি পয়সা নাই অ মই তোক এনেই পোৱা পয়সাকেইটাৰ কথাহে কৈছো না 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 আমি দিতে পারবো না আর এটা আমার এমনি পাওয়া পয়সা নয় আমার বাড়ি শিলিগুড়িতে পাঠাবার জন্য ভগবানে এটা আমাকে দান করছে কেবল শিলিগুড়ি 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 মই কি তোর ঘৈনি নহয় নেকি মোৰ একো প্ৰয়োজন নাই নেকি মই খাব পিহিব নালাগে আরে এত চিল্লা চিল্লি করছো কেন হ্যাঁ একটার কামানিতে কি ঘর চলে হ্যাঁ শুনো আমার প্রথম দায়িত্ব হয়েছে ওই শিলিগুড়ির বাড়িটা সেখানে আমার পরিয়াল আমার ফ্যামিলি থাকে মই কি তোর ফ্যামিলি নহয় হ্যাঁ কিন্তু প্রথম প্রথম আমি শিলিগুড়ির বাড়ির কথা চিন্তা করি শিলিগুড়িতে আমার পয়সার বহুত প্রয়োজন তোমাকে আমি অনেকবার বলছি যে একটা কাজ খুঁজে নাও বাড়িতে কাজ করা মেয়ে হতে পারো কিসের লাজ আর লাজ করলে কি পেট ভরবে হ্যাঁ আর একটা কথা বারে বারে পয়সা খুঁজে আমার মাথাটা গরম করবে না 2000 আর 1000 টাকা হলে আমি পয়সাটা বাড়িতে পাঠাতে পারি তুমি একটা কাজ করো এই জিনিসগুলো এখানে সিজিল করো আমি এখনই বেরিয়ে যাচ্ছি অর্চনা কি হল কান্দিছা যে বুঝিছে মোৰ কপালখন বৰ বেয়া মই বৰ দুৰ্ভগীয়া আরে দুৰ্ভগীয়া কিয় হবা ইমান কম বয়সতে নিজকে কোনোবাই দুৰ্ভগীয়া বুলি কয় নেকি তোমাৰ গোটেই জীৱনটোচোন পৰিয়ে আছে বুঝিছা মোৰ মা নাই ঢুকাল দেউতাই আৰু এজনী আনিলে এতিয়া বেলেগে থাকে আগতে 2 টকামান পয়সা পঠিয়াইছিলে আজিকালি তাকো নপঠিওৱা হ'ল মোৰতো আপোন বুলিবলৈ তেনেকৈ কোনোৱেই নাই গুৱাহাটীলৈ আহি ইটো সিটো কৰি চলি আছিলোঁ ভগৱানে যে আমাক মানুহ হিচাপে জন্ম দিছে সেইটোৱেই ডাঙৰ কথা কিন্তু মোৰ দুখটো বেলেগ যিজনলৈ বিয়া হ'ম বুলি ভাবিছিলোঁ তেখেতলৈ বিয়া হোৱাটো মুধা মুৰিল মোৰ মায়েতো চাকৰি নথকা ল'ৰালৈ বিয়া নিদিয়ে পৱনদাৰ মাকেও তেখেতৰ এতিয়া বিয়া নাপাতে হয় নেকি ৰ'বাচোন তুমি এটা কাম নকৰা কিয় তুমি সেইজনৰ আগত তোমাৰ মনৰ কথাখিনি খুলি কোৱা আৰে মিয়া বিবি ৰাজিটো কিয় কৰেগা কাজি আৰে মাক বাপেকৰ কথা গুলি মাৰাহে তেনেকৈ কতই বিয়া পাতি আছে আৰে জীৱনটো এবাৰেই পাইছা নিজৰ ভাল লগাটো নকৰিবা কিয় তাকেই মোৰ আকৌ ফোনটো নধৰে নহয় ব্যস্ত মানুহ হে ধৰিব সঁচা প্ৰেমক ভগৱানে সহায় কৰে নহয় দিয়া ফোনটো মই লগাই দিওঁ নম্বৰটো আছে ফোনটো লগাও যদি ফোনটো নধৰে মই কিন্তু আৰু ঘূৰি নাযাওঁ ৰ'বাচোন ফোনটো লাগিব নহয় অ ৰিং হৈছে ৰিং হৈছে লোৱা কথা পাতা মনৰ কথাবিলাক খুলি কোৱা হেল্ল' তেতিয়াহ'লে বাদ দিয়া তেখেতে যদি বেলেগক ভাল পাই থৈছে তুমি কিয় চিন্তা কৰি আছা মই বিয়া হোৱা হ'লে তেখেতলৈ বিয়া হ'লোহেঁতেন কিন্তু এতিয়া মই জীৱনতো কাৰো লগত বিয়া নহওঁ মাহঁতে মোক জোৰ জবৰদস্তি বিয়া দি দিব কিন্তু মই কাৰোলৈ বিয়া নহওঁ
মই আপোনাক ধন্যবাদ দিছো ইমানখিনি সহায় কৰি দিলে মই আপোনাৰ কথা সদায় মনত ৰাখিম আহিছো হেৰা মনত ৰাখিলেই হ'ব মোৰ নিচিনা ল'ৰা এটাই বিয়া পাতো বুলিও ক'ব নোৱাৰো নহয় মোৰনো আছে কিটো চবকে ফাঁকি মাৰিলেও কিছুমানক ফাঁকি মাৰিব নোৱাৰি নহয় চে ছোৱালীজনীৰ বিয়া হোৱা হ'লে মনটো ভাল লাগিলেহেঁতেন আমিনো কোন সকলো ভগৱানৰহে কথা নহয় দেউতা এখেতৰ পইচাটো ইয়াত পৰিছে নেকি চাইছো ইয়াতেনো পইচাটো কৰিব পাৰিব সিয়ে কৰবাৰ পেলাইছে বুজা নাই আমাক এনেই ধৰি আছে নহয় দেউতা টেবুলতে থৈছো বুলি কৈছিলে টেবুলত থলে পইচাটো এতিয়া কলৈ যাব অ দেউতা মোক লুকুৱাই থোৱা বুলি ভাবিছে ইমান বেয়াকৈ গালি পাৰিছে বাদ দিয়াহে তাৰ গালি তাৰ আৰু বেলেগ কি কাম আছে দেখা নাই আমাকে কিমান বেয়াকৈ কৈছে আমি মাক বাপেক হৈ তাৰ বাৰু অন্যায় কৰিম নে অ দেউতা চোৰ বুলি ধৰিলে বেয়া নালাগে নেকি ভাবিছে আমি আমাৰ ঘৰলৈ যাবলৈ বাধা দিবৰ কাৰণে পইচাখিনি লুকুৱাই থৈছো ভাবিবলৈ দিয়া কি যে থাৰ্ড ক্লাছ ল'ৰা সি নহয় তুমি নিজে ছোৱালীজনী নিজৰ ঘৰখনলৈ যাব বাদ দি আমাৰ লগত যাব ওলাইছা সি আকৌ এলেংমৰালৈ যাবলৈ আকুৰগোজ হৈ আছে অ দেউতা ময়ো কিমান বুজাইছো বোলো আপোনালোকে বেয়া পোৱা কাম নকৰিব নাই নুশুনে গতিকে তাৰ কথাও চিন্তা কৰাৰ কোনো দৰকাৰ নাই তুমি মই পইচা নিয়া নাই যেতিয়া তুমি ইমান চিন্তা কৰিছা কিয় নাই মানে মনটো বেয়া লাগি আছে মোক ভুল বুজি থাকিব এটা কাম কৰো নহলে মোৰ ওচৰত ঘৰৰ পৰা অনা পইচা কেইটামান আছে তাৰ পইচাই দি দিওঁ তোমাৰ পৰা কিয় দিবা তোমাৰ পৰা পইচা দিলে ভাবিব পইচাখিনি তুমিয়ে ৰাখিছিলা এতিয়া উপায় নাপায় উলিয়াই দিছা নহলে যে মোক চোৰ বুলি ভাবি থাকিব নাই মোৰ পৰাই দি দিওঁ মুঠতে মোক বেয়া পাই নাথাকিলেই হ'ল আৰু নালাগে নালাগে তুমি দিব নালাগে টকা দুহেজাৰ মই দি দিম একচুৱেলি কি জানা টকা দুহেজাৰ মই তাক কেতিয়াবাই দিব পাৰিলোহেঁতেন কিন্তু দেউতাৰ ওচৰলৈ যোৱাটো যে কিমান প্ৰয়োজন কিমান ইম্পৰ্টেণ্ট মই ভাবিছিলোঁ সি এই কথাটো উপলব্ধি কৰক অনুভৱ কৰক নাই বাতিয়া পইচা ঘূৰাই দিলেও আমি নিছোঁ বুলিয়েই সি ভাবি থাকিব অঁ কালি বৰ বেয়া লাগিছিল ৰুমতো হোৱা নাই মোকো কথাবোৰ ভেকাহি মাৰিহে কৈছে হ'ব দিয়া চিন্তা নকৰিবা চব ঠিক হৈ যাব চে আজি বাতৰি কাকতখন বা ক'ত থলোঁ আজিৰ বাতৰি কাগজ অথনি কাগজৰ লগত বিক্ৰী কৰি দিলো নেকি তেৰিকা নাচালোহে নহয় কি যে কামবোৰ কৰি থাকো নহয় একো নাভাবি নেমেলি পিটিককে কৰি থৈ দিওঁ ইয়াৰ ওচৰতে চাব লাগিব আছে যদি আনি দিওঁ ই আকৌ ক'ৰবাত বিক্ৰী কৰি নিদিলেই হ'ল আৰু কি যে কৰোঁ নহয় খাবলৈ আহিছিলি নহয় একেবাৰে সুখৰ সাগৰত ডুবি থাকিবি পাইছ এতিয়া মজাটো চকু পানী টুকি টুকি খাব লগা হৈছে মোৰ মানে আই বোপাই খাওঁহে লাগিছে আৰু পাবি তৰা তই আৰু পাবি গোটেই জীৱন এনেকে চকু পানী টুকি টুকি খাব লাগিব তই এনেকে কোনোবা দিনা কাপোৰ চিলাই কৰি পিন্ধি পাইছিলি তই কিবা এটা লাগ বুলি ক'লে ভেকাহি মাৰি ধৰে কি হ'ল কান্দিছা কিয় নক'বা আৰু মই কান্দিবলৈহে বিয়া হ'লোঁ বুইছা এতিয়াহে ভাবিছোঁ মই জীৱনত কিমান ডাঙৰ ভুল এটা কৰিলোঁ এৰা ছোৱালী মানুহবোৰৰ জীৱনবোৰ বৰ দুখৰ হে তোমালোকৰ কথা বেলেগ বুইছা ইমান ধুনীয়া ঘৰ পাইছা পইচা পাতি পিন্ধা উৰা খোৱা বোৱা একোতে কষ্ট নাই তোমাৰতো মানুহজনো ভাল মোৰহে কিবা পুৰা কপাল দেখিছা নহয় সেই ফটা কাপোৰ জোৰাই দিদি পিন্ধি থাকিব লগা হৈছে এৰা কিনো কৰিবা মোৰ এটা তোমাক দিব পাৰোঁ তুমি আকৌ পিন্ধিব লাগিব নহয় নালাগে দিয়া এনেকৈয়ে কথাম বুজিছা মোৰ মাৰ জোৰে জোৰে কাপোৰ আছিল মোক বিয়ালৈ দিবলৈ থৈছিলে এতিয়া মই সেইবোৰ এৰি ইয়াত ফটা কাপোৰ চিলাই চিলাই পিন্ধিব লগা হৈছে দুখ নকৰিবা মানুহজনৰ পইচাও নাথাকিব পাৰে পইচা আছে বুজিছা
আজি ঢের পয়সা পাইছিল নহয়, কিন্তু মোক নিদিয়ে শিলিগুড়িত থকা নিজৰ ঘৰখনলৈ পঠাইছে। মোক মানুহৰ ঘৰত কাম কৰিবলৈ কৈছে। এটা ইনকামেৰে বোলে ঘৰ নচলে। তোমাক এটা কথা কওঁ, তোমালোকৰ ঘৰত বাৰু কাম কৰা মানুহ লাগিব নেকি? যদি লাগে মোকে ক'বা। দুপইচা ঘটি একো কৰিব নোৱাৰিলেও পিন্ধা কাপোৰ দুযোৰমানটো ল'ব পাৰিম। ভাবিছোঁ এতিয়া গাঁওবুঢ়াৰ জীয়েক বুলি ভেম ধৰি আৰু একো লাভ নাই। মই ক'ব নোৱাৰিম নহয়, মায়েহে গম পাব। মই মাক সুধিম বাৰু দিয়া, মইনো কেনেকৈ কাম কৰাম? মোৰ হাততো পইচা নাথাকে, আনৰ মুখলৈকেহে চাই থাকিব লাগে। বুজিছা, আজি এখেতৰ 2000 টকা এটা হেৰাল, তাকো ৰুমৰ পৰাই। বহুত কথা শুনিব লগা হৈছে, মোৰ চকু পানী ওলাই গৈছে বুজিছা। ৰুমৰ পৰাই 2000 টকা কেনেকৈ হেৰাল? ইচ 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 ঐ, কোনোবা বাহিৰৰ মানুহ সোমাল নেকি? আমাৰ ৰুমতনো কোন সোমাব? এই যে ছোৱালী এজনী আছে তাই। অ পাহি, তাই সেইবোৰ নকৰে। আমাৰ এখেতৰ সম্বন্ধীয় জেঠায়েকৰ ছোৱালী, তাই বহুত ভাল ছোৱালী। তেনেহ'লে ক'লে গ'ল? জানো, চবতে বিচাৰিলোঁ, কি হ'ল একমাত্ৰ ভগৱানেহে জানে বুজিছা। দেউতাই খালি এখেতক পইচাটো ঘূৰাই দিম বুলি গাত লৈছে। কিন্তু হেৰুৱা পইচাটোতো হেৰাই গ'ল। কিনো কৰিবা, হেৰালে আৰু। মোক খালি তেখেতে ভুল বুজি নাথাকিলেই হ'ল আৰু। অ, মই তোমাৰ ওচৰলৈ কেলৈ আহিছিলোঁ পাহৰিছিলোৱেই। তোমাৰ মানুহজন আছেনে নাই? নাই নহয়, ওলাই গৈছে। কিবা কথা আছে নেকি? নহয়, মানে অথনি কাগজ অলপ বিক্ৰী কৰিছিলোঁ ৰাতিপুৱা, তাতে আজি বাতৰি কাগজখনো দি দিলোঁ। দেউতাই বিচাৰি গোটেই ঘুমুটিয়াই ফুৰিছে। আছে যদি দিয়া, নহ'লে মই লৈ যাওঁ। নাই নহয়, বিক্ৰী কৰিবলৈ লৈ গ'ল। ৰ'বাচোন, তোমালোকৰ ঘৰৰ পৰাই ৰাতিপুৱা কাগজ চাগজবোৰ বিক্ৰী কৰিছিল নেকি? আৰু বহুত কিবা কিবি? অ, এনেই পৰি আছিলে, বিক্ৰী কৰি দিলোঁ। ধেত তেৰি, ৰ'বা মই দেউতাক কৈ দিওঁগৈ, নহ'লে এনেই বিচাৰি ফুৰিব নহয়। অ শুনা, মই বাৰু তোমাৰ কথাটো মাক ক'ম, মানে তুমি কাম কৰাৰ কথাটো। আহোঁ দিয়া। তাৰ মানে কাগজ চাগজবিলাক ৰাতিপুৱা এওঁলোকৰ ঘৰৰ পৰা আনিছিল। হে ভগৱান, 2000 টকাটো মানে মালিকৰ ঘৰৰ। কি যে পিন্ধি যাওঁ নহয়, অলপ লেবেল মাৰিব পৰাকৈ কিবা এযোৰ পিন্ধি যাব পৰা হ'লে ভাল আছিল। ঘৰতো কাৰোবাক সুধিবলৈ মানে মোৰতো কোনো নাই। হেই, এয়া লওক। কি বস্তু? আপোনাৰ 2000 টকা। ক'ত পালা? এতিয়া ক'ত পালা? ইমান সময়তো তুমি অভিনয় কৰি আছিলা। ভাবিছিলা যে মা দেউতাৰ কথামতে পইচাটো লুকুৱাই থ'ম আৰু মোৰ যোৱাটো কেঞ্চেল কৰি দিম। নহ'ব, এই মোন কাকতি এক কথাৰ মানুহ। বাই দ্য ৱে, এটা কথা কোৱাচোন, এই পইচাটো তোমাক কোনে চুৰ কৰিবলৈ কৈছে? দেউতাই? দেউতাই হ'ব, এতিয়া মোৰ ভয়ত পইচাটো উলিয়াই দিছে। আজি যদি পইচাটো নাপালোহেঁতেন নহয়, কি কৰি দিলোহেঁতেন তুমি দেখিলাহেঁতেন। হ'ব, ইমানবোৰ গাব নালাগে, এইটো আপোনাৰ হেৰুৱা পইচা নহয়। হা? কি হেৰুৱা পইচা নহয়? কি হেৰুৱা পইচা নহয়? পইচা কি গছৰ পৰা সৰি পৰিছে নেকি? গছৰ পৰা সৰি পৰা নাই, দেউতাই দিছে। কি হ'ল? হা? দেউতাই দিছে? ফটো আমি কৰি নাথাকিবা দেই, বহুত সহ্য কৰি আছো, কিন্তু মই কৈ দিছো সন্ধ্যা, দেউতাই পইচা দিব। কাক হহুঁৱাবলৈ আহিছা? হা, কাক হহুঁৱাবলৈ আহিছা? যিটো মানুহে এটকা এটাও নিদিওঁ বুলি মোক গেঙেৰি মাৰি পঠিয়াই দিছে, এতিয়া 2000 টকা দিব? বহুত বিত্ৰে কৰিছা অ সন্ধ্যা, বহুত বিত্ৰে কৰিছা, আৰু কৰিছাটো কৰিছা, দেউতাৰ মাৰ লগ লাগি তুমি ষড়যন্ত্ৰটো লিপ্ত হৈছা। কিনো কথাবোৰ কৈ আছে অ, মইনো কি ষড়যন্ত্ৰ কৰিছো? যিয়ে নহওক, মা দেউতাহঁতক মই অশ্ৰদ্ধা কৰিব নোৱাৰো নহয় কিবা। এ হ'ব, জনা আছে মোৰ, হ'ব, মই মোৰ যে পইচাকেইটা পালোঁ সেয়াই বহুত। কি নাটক! এতিয়া কৈছে দেউতাই দিছে। কি নাটক, কি নাটক! দেউতাই সঁচাকৈ নিজৰ পৰাই দিছে? মই দিবলৈ ওলাইছিলোঁ, দেউতাই মানা কৰি নিজৰ জেপৰ পৰা দি দিছে। তুমি ক'লা, মই বিশ্বাস কৰি ল'লোঁ নেকি? অ' মোন কাকতি, ইমান অকৰা নহয় দেই, মোৰ সৰলতাক তুমি কিন্তু দুৰ্বলতা বুলি লৈছা, মই কৈ দিছোঁ। ধে তেৰিকা, কেলেনো এইবোৰ কথা আপুনি কৈ থাকে নহয়? সঁচাকে কৈছো, আপোনাৰ পইচা আমি কোনেও চুৰ কৰা নাই, এয়া দেউতাই নিজৰ জেপৰ পৰা দিছে অ। হ'ব, বহুত কলাও, আৰু অভিনয় নকৰিবা তুমি মোৰ আগত। বিয়াৰ দুদিনৰ পিছতে তুমি তোমাৰ আচল পৰিচয় দাঙি ধৰিলা অ সন্ধা।
নিজৰ মানুহটোক আজি তুমি পৰ কৰি বাকীবোৰক তুমি আপোন কৰি লৈছা। এই যে জোৰা লাগি আছিল আমাৰ, আজি ফাট মেলিলে। আকৌ জোৰা নালাগে কিন্তু। হ'ব, মই মোৰ পইচা পালো, সেয়াই বহুত। কি হলো, রান্ধা বাড়া করি? তোর ঘরে পয়সা পাঠালি নাকি? না, পাঠাইনি, কালকে পাঠাবো। তুমি কেন জিজ্ঞেস করলে? দেখো, আমি তুমি আগেই বলছি যে উল্টা পাল্টা খরচের জন্য আমার কাছে পয়সা চাইবে না। একু আলটু ফালটু খরচ নহয় ও। অথনি যে কাগজের মাজত 2000 টাকাটো পাইছিলি, সেই পয়সাটো দে। 2000 টাকা? ও, সেটা তোমায় কেন দিব? সেটা আমায় ভগবানে দিচ্ছে। একু ভগবানে দিয়া নাই, ভুলতে গুছিহে আহিছে। দে পয়সা 2000টো। কি ভুলতে গুছি আহিছে? হ্যাঁ, আর তুমি কেমনে জানলে? ও, আমার থেকে পয়সাটা নিয়ার মতলব? হ্যাঁ, ওইসব নাটকবাজি আমার আগত করি লাভ নেই, ওইটা আমার পয়সা। শুন, ভালে ভালে কইছো, পয়সাটো দে। কোর পয়সা আর কার পয়সা মই সব জানো। কোর পয়সা, কার পয়সা? মালিকর ঘরের পয়সা। তোমাক কোনে বলছে যে সেটা মালিকর ঘরের পয়সা? আর আর মালিকের ঘরের পয়সা আমার কাছে আসবে কেনে কই? এতিয়া দেখুন, তই হে নাটক করছো। সা, ভালে ভালে কইছো, পয়সা তুমি ঘুরাই দে। মানে মালিকনি যে, মানে সেই বুয়ারিজনীর গিরিয়েকর পয়সাও সেতু অথনি টেবুলত আসিলে, আর ভুলতে কাগজের লগত তোর তালে গুছি আহিল। আর এটা গিরিয়েকে সেই পয়সাটো বুয়ারিজনীয়ে চুর করেছে বলে কৈছে, আর সেইবোৰ কই কই তাইক উল্টা পুল্টা বহুত কিবা কিবি কৈছে। তই যদি পয়সাটো ঘুরাই নিদিও, তেনেহলে গিরিয়েকে সদায় তাইক চুর বলে ভাবি থাকিব। পয়সাটো দে। বাহ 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 বাহ, তোমার নাটকটা কিন্তু খুব সুন্দর হয়েছে। তুমি একটা কাহিনী বানিয়ে বলবে আর আমি তোমাকে পয়সাটা দিয়ে দিব। হ্যাঁ, সেটা আমার পয়সা। তোমার, আচ্ছা, তোমার কি কিছু প্রমাণ আছে? হ্যাঁ, কোনো প্রমাণ নাই। সেই পয়সাটা আমি পেয়েছি আর ওই পয়সাটা আমার। কি প্রমাণ? মই প্রমাণ আছো। মই সিহতক কই দিম যে পয়সাটো তই পাই তই লুকুয়াই রাখিছ। তুমি বলে দিবে? অ, মই কই দিম। হই, শুন, মই গাঁও বুঢ়াৰ ঘৰৰ ছোৱালী হয় আর মোর পিতায় কেতিয়াও এনেকুৱা দুই নম্বৰী কাৰবাৰ কৰা নাই। দে পয়সাটো দে। পয়সাটো দিলে সিহতর সংসারখন বাঁচিব। না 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 না, আমি ওই পয়সা ফিরিয়ে দিব না। তোমার যা খুশি তাই করো। ঠিক আছে, তেনেহলে কালিলৈ মই মালিকৰ ঘৰত গৈ কৈ দিম যে পয়সাটো আমাৰ ৰি পাইছে আৰু নিদিয়ে। তেতিয়া ওই তারা, আমার কিন্তু রাগ উঠাবে না, একদম কথা খারাপ হয়ে যাবে। এ বাদ দে, একুডাল খারাপ করিব নোৱাৰ। আৰু শুন, মুঠতে তই চুরির পয়সা ঘুরাই দে, আর যদি কেনেবাকে মালিকে গম পায় নহয় তোক থানাত ভৰাই থব, তেতিয়া গম পাবি। দেখো তারা, তুমি আমার স্ত্রী, আর আমার স্ত্রী হয়ে তুমি আমার খারাপ কথা চিন্তা করবে? তোর খারাপ কথা চিন্তা করা নাই, মই তোর ভাল কথাই চিন্তা করে আছো। আর সা, এইবোর পয়সা লৈ লোভ করব একদমই নাপায়। দে পয়সাটো দে। না, আমি কোনো পথেই ওই 2000 টাকা ফিরিয়ে দিব না। তোমার যা মর্জি তুমি তাই করো। ঠিক আছে, তেনেহলে মই এতিয়াই গৈ কৈ থৈ আহিমগে। তারা, যেনেকৈ লক্ষ্মণক জীয়াবৰ কাৰণে হনুমানে পৰ্বত পাহাৰ চলাচ কৰি সঞ্জীৱনী বিচাৰি আনিছিল, ঠিক তেনেদৰে বিচাৰিলেহে আপুনিও হয়তো পাব পাৰে এটা ভাড়া ঘৰ। যে করু হাই হাই আসি বড় পায় না বিছনার উপর।